তো বন্ধুসকল আপোনালোকক আকবাৰ স্বাগতম মোৰ চেনেললৈ। তো আজি আপোনালোকক দেখাম ইউটিউবত থাম্বনেইল কেনেকৈ বনায়। তাৰ কাৰণে আপোনাৰ এটা এপ লাগিব, যিটো থাম্বনেইল এপ বুলি কয়। তো থাম্বনেইল কি বস্তু আগত আপোনালোকক কৈ দিওঁ। থাম্বনেইলটো হ'ল বেনাৰ। তো আমি ধৰক এতিয়া কিবা এটা প্ৰগ্ৰাম পাতিলে আমি এনেকৈ বেনাৰ লগাওঁ, ঠিক তেনেধৰণে আমাৰ ইউটিউবত আমি থাম্বনেইল লগোৱা হয়। তো এই থাম্বনেইলটো বনাবৰ কাৰণে আপোনাৰ বহুত এপ পোৱা যায়। মই আপোনালোকক এটা এপ দেখাম। তো চাই যাওক ভিডিঅ'টো। তো আপুনি প্লে ষ্ট'ৰত যাব। প্লে ষ্ট'ৰত গৈ আপুনি চাৰ্চ বাৰত চাৰ্চ কৰিব ইউটিউব থাম্বনেইল। তো আপোনাৰ ইয়াত বহুত এপ পাব, কিন্তু মই আপোনাৰ এটাহে দেখাম। সকলোতে বনাব পাৰি, কিন্তু যিটো মই বনাওঁ যিহেতু, তো মই এটা আপোনাৰ ডাউনলোড কৰি লৈছোঁ। তো থাম্বনেইল মেকাৰ বেনাৰ এডিটৰ। তো অপেন কৰিব। তো আপুনি ইয়াত বিভিন্ন ধৰণৰ থাম্বনেইল পাব, আপোনাৰ ক্ৰিয়েট কৰা থাকে, কিন্তু আপুনি ইয়াত খালি চেঞ্জিং কৰিলে হ'ল যে আপুনি কি বনাইছে। গেমিং পাব, ইয়াত আপোনাৰ ফুড বা আপুনি ল'বও পাৰে বনাব। মই যিহেতু টেকনিকেল বনাম, তো টেকনিকেলত আপোনাৰ এটা চইচ কৰি লৈছোঁ মই এইটোকে। তো ইয়াত এডিট মাৰিব। এডিট মৰাৰ পিছত আপুনি ইয়াত বহুত ধৰণৰ অপশ্যন পাব। তো মই দেখাই আছোঁ আপোনাৰ প্ৰথমতে টেক্সট এটা মই এডিট কৰি লৈছোঁ। তো এটা মই টেক্সট লিখি লৈছোঁ। তো এপ্লাই কৰিব। তাৰপৰা এপ্লাই কৰি আপুনি ইয়াত ডটকেইটা দেখিছে নহয়, আপুনি ডটকেইটাত আপুনি কৰ্ণাৰত চুলে আপুনি সৰু ডাঙৰ কৰিব পাৰে। মই কৰ্ণাৰত আপোনাৰ চুই পেলাই অলপ সৰু কৰি লৈছোঁ। আপুনি ইয়াত কালাৰ চেঞ্জ কৰিব পাৰে, আপোনাৰ টেক্সটৰ কি কালাৰ ৰাখে আপোনাৰ ইচ্ছামতে। তো মই চইচ কৰি লৈছোঁ। তাৰপিছত আপুনি ফ্ৰণ্টটো আপোনাৰ ফ্ৰণ্ট ষ্টাইল সলাব পাৰে, টেক্সটৰ ষ্টাইলটো আপুনি সলাব পাৰে। তো মই অলপ চাই লৈছোঁ কি টেক্সট দিলে ভাল হয়। আপোনাৰ নিজৰ ইচ্ছামতে ইয়াত টেক্সট বনাই ল'ব পাৰে। তো এটা মই বনাই লৈছোঁ। বনাই লৈ আপোনাৰ ইয়াত সৰু ডাঙৰ কৰি মই ইয়াত বহাই দিছোঁ। ইয়াত আৰু এটা অপশ্যন আছে, আপোনাৰ আউটলাইন বুলি কয়। এই আউটলাইনটোৱে আপোনাৰ টেক্সটটো আপোনাৰ বহুত দেখনীয়া কৰি দিয়ে আৰু টেক্সটটো আপুনি মিলাই ল'লে। তো আপোনাৰ একদম দেখি ভাল লাগে ধৰক টেক্সটটো। টেক্সটটো আপুনি এইটো মিলাই ল'ব অলপ। এইটো আউটলাইনটো মিলাই আপুনি ইয়াত কালাৰ চেঞ্জ কৰিব পাৰে। কিন্তু কালাৰত আপোনাৰ টেক্সটটো দেখি অলপ ভাল লাগে আৰু আপুনি মিলাই ল'ব। তাৰপৰা এয়া মই মিলাই লৈছোঁ টেক্সটটো। তো মিলাই লৈ আপুনি সৰু ডাঙৰো কৰিব পাৰে। আপুনি ডটকেইটাত আপুনি যি ধৰণে টানে আপুনি তেনেকুৱা ধৰণৰ আপোনাৰ চাইজ লৈ লয় টেক্সটকেইটাই। তো ইয়াত মই আপোনাৰ লৈ লৈছোঁ এইটো। আপুনি ইয়াত সকলো ধৰণৰ টেক্সট যিমান আছে আপুনি চব ইচ্ছামতে আপুনি সলাবও পাৰে, আৰু য'ত মন যায় আপুনি বহাব পাৰে। আৰু বেকগ্ৰাউণ্ডৰ যিটো পিকচাৰ হয় সেইটো ইয়াৰ পৰা সলাব নোৱাৰে, সেইটো আপোনাৰ বেলেগ অপশ্যন আছে। তো অলাগতিয়াল টেক্সট মই আপোনাৰ ডিলিট কৰি দিওঁ। ইয়াত গৈ পেলাই আপোনাৰ ডিলিট মাৰিলেই হ'ল। এতিয়া আপোনাৰ এটা কাম আছে, আপুনি ইয়াত ধৰক ইমেজ এড কৰিব বিচাৰে। আপোনাৰ ফটোখন আপুনি ইয়াত এড কৰিব বিচাৰে, কিন্তু এটা কথা আছে, ইয়াত ফটোখন এড কৰাৰ আগত আপোনাৰ আৰু এটা বস্তু লাগিব। আপোনাৰ ফটোখনৰ যিটো বেকগ্ৰাউণ্ড আছে সেইটো চেঞ্জ কৰিব লাগিব। তাৰ কাৰণে আৰু এটা বেলেগ এপ আছে, মই আপোনাক দেখাই আছোঁ। তো মই ডাউনলোড কৰা আছে। আপুনি বেকগ্ৰাউণ্ড এৰেজাৰ বুলি মাৰিলেই পাব। ইয়াত আপুনি আপোনাৰ যিখন ফটো আপুনি বেকগ্ৰাউণ্ড চেঞ্জ কৰিব বিচাৰে, আপুনি ইয়াত গেলাৰীত যাব। গেলাৰীত গৈ আপোনাৰ যিখন ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব বিচাৰে আপোনাৰ এইখন চিলেক্ট কৰিব। তো অট'মেটিক আপোনাৰ যিটো ইমেজ থাকে তাৰ বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ যাব। তো আপুনি অলপ এডজাষ্ট কৰি ল'ব। কৰি লৈ আপুনি কণ্টিনিউ কৰিব। এতিয়া আপোনাৰ এখন ডাউনলোড কৰিব। ইয়াত আপোনাৰ নৰ্মেলতে ডাউনলোড হ'ব, কাৰণ আপোনাৰ প্ৰ' ভাৰ্চনটোত আপোনাৰ HD হয়। তাৰপৰা মোৰ নৰ্মেলে হ'ব, নৰ্মেলে চলিব, নৰ্মেল কৰিলেই হ'ল। তো আপুনি আকৌ এবাৰ এই থাম্বনেইল এপটোলৈ আহিব।
তাত গৈ পেলাই আপোনাৰ ইয়াত ইমেজটো সিলেক্ট কৰিব যেটো মই ব্যাকগ্ৰাউণ্ড চেঞ্জ কৰিলো তো ইমেজটো ইয়াত ক্লিক কৰি লৈ আহিব লৈ আহি আপোনাৰ ইয়াত ডট কিটাত ধৰি আপোনাৰ ডট কিটাত থৈ আপোনাৰ ফটোখন ক্ৰপ কৰি ল'ব বা সৰু কৰি ল'ব আপোনাৰ যিমানটো লাগে আপোনাৰ প্ৰয়োজন হয় আপোনাৰ ইয়াত আপোনাৰ এটা টেক্সটো আছে বহুত ধৰণৰ টেক্সটো আপুনি এপ্লাই কৰিব পাৰে মই টেক্সট নকৰো মই ইয়াত আপোনাৰ ইমোজি এটা বহাব বিচাৰো ইমোজি এটা সেইকাৰণে মই আপোনাক দেখুৱাইছো ইয়াৰ আপুনি ডাইৰেক্ট গৈ পেলাই আপোনাৰ যেটো ইমোজি আপুনি বহাব বিচাৰে ইমোজিটো এপ্লাই কৰিব তো মই ইমোজি তাত বহাই লৈছো বহাই পেলাই এপ্লাই কৰিলো তবা ইমোজিটো আপুনি ইচ্ছামতে আপুনি সৰু কৰিব পাৰে ডাঙৰ কৰিব পাৰে ইচ্ছা আপোনাৰ যতে মন যায় বহাব পাৰে তো মই অলপ মিলাই লৈছো তো ইমোজিটো মই বহালো বহাই লৈ আপোনাৰ মোৰ থাম্বনেইল তৈয়াৰ হৈ গৈছে তো আপোনাৰ ওপৰৰ ফালে চাব এটা সেভৰ অপচন তাত মাৰিলে আপুনি ইয়াত আপুনি ডাউনলোড কৰিলে হ'ল আপোনাৰ থাম্বনেইল তো আপোনাৰ থাম্বনেইলখন তৈয়াৰ হৈ গ'ল তো বন্ধুসকল এনেধৰণে আপুনি ইউটিউবৰ কাৰণে থাম্বনেইল বনাব পাৰে তো ভিডিঅ'বোৰ চাই যাব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিব তো থ্যাংক ইউ